Good evening, friends. Aham Luko Hewa Ayuk APSC Onustito Kora, the Junior Administrative Assistant Asil, Yare Prelims Porikat, Mutinika Solicidon Candidate, Utina Korazil, Ariar Passor, the mains exam Husil by Stes 2 Ulu Amikovaro, A examer Babet, Tinikon Paper of Porika Husil, Econ Hol General English, after that Alternative English, Ba General Assamese, Arikon Hol General Knowledge. Yare Ami General English or Alternative English or Questions paper homo, channel to upload kora ase, aru aji ami alochona korim part 2 orthat general assamese. General assamese kon alternative subject hisape aisil, hoy apuni alti dibo lagibo, alternative English dibo lagibo, nohoy apuni general assamese dibo lagibo. Ya part 2 orthat okhomia 50 number babe prashno aisil, prothom prashno tu aisil tolot dia pathankho pohi tar pora eta tuka postut kora, tuka postut korno arhi eta tolot dia hoise, hoy 10 number karone aise, orthat iar eta pathankho dia ase, chandradhar borua aisil kobi naityakar gitika ene dhorone. তিনিটা প্যারাগ্রাফ দিয়া আছে ঠিক আছে তিনিটা প্যারাগ্রাফ দিয়া আছে এই তিনিটা প্যারাগ্রাফৰ পৰা আমি কি কৰিব লাগে প্ৰথম দফা বা শিৰোনামা দিব লাগে তাৰ আকৌ সাব পইণ্ট কিমান লাগিব 1.1 1.2 1.3 একেটা দ্বিতীয় দফাটোৰ বাবে এই দফাটোৰ বাবে পুনৰ এটা কি লাগিব শিৰোনামা লাগিব অৰ্থাৎ দফাটোৱে কি ৰিপ্ৰেজেন্ট কৰিছে আৰু দফাটোত থকা বস্তুসমূহৰ ওপৰত বা দফাটোত বিস্তৃত থকা কথাসমূহৰ ওপৰত উপ শিৰোনামা বা কিমান সাব পইণ্ট লাগিব আফটাৰ তৃতীয় দফাটোৰ ক্ষেত্ৰতো ঠিক একে ধৰণে হ'ব গতিকে ইয়াৰ আছিল 10 নম্বৰ বিশেষ তান প্রশ্ন বলি বিবেচনা কৰিব নোৱাৰি এটো এটা হস প্রশ্ন আহিছিল আৰু উল্লেখ যে পাঠাংখৰ শিৰোনামা টাইটল অফ দা পেসেজ পেসেজ 2 অৰ্থাৎ যিটো পাঠাংখ দিছে এই পাঠাংখটো এটা পেসেজ 2 এটা টাইটলও আমি দিব লাগিব গতিকে আফটাৰ দেট দুই নম্বৰ প্ৰশ্নটো আহিছিল বজাৰৰ প্ৰতিবিধ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ স্বৰাদামৰ ফলত সৰ্বসাধাৰণ ৰাইজৰ কিয় ক্ৰয় সামৰ্থ্য নোহোৱা হৈ অহাৰ প্ৰসংগত এখন জনপ্ৰিয় বাতৰি কাকতৰ সম্পাদকলৈ বিষয়টোৰ ওপৰত তোমাৰ পৰামৰ্শ আগবঢ়াই এখন পত্ৰ লিখা হয় নিজস্ব মতামত আগবঢ়াই লেটাৰ টু দা এডিটৰ বাতৰি কাকতৰ সম্পাদকলৈ লিখিব আছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ স্বৰাদামৰ বাবে এইটো আপোনালোকে নিজৰ নিজৰ ভাৱত লিখিব পাৰে লেটাৰ টু দা এডিটৰ ফৰ্মেটটো ব্যৱহাৰ কৰিলে হ'ল আফটাৰ দেট আছিল এম্পলিফিকেশ্যন তলত দিয়া দুটা ভাৱৰ যিকোনো এটা সম্প্ৰসাৰণ কৰা ভাৱ বহলাই লিখা টাইপৰ বস্তু প্ৰথমটো আছিল ভুকুতে কলটো নপকে দ্বিতীয়টো আছিল অভাৱে আৱিষ্কাৰ মূল 20 নম্বৰ আহিছিল এইটো আৰু 4 নম্বৰ অৰ্থাৎ লাষ্টৰ প্ৰশ্নটো আছিল তলত দিয়া শাৰীসমূহৰ পৰা এটা গল্প ৰচনা কৰা ইংৰাজীটো ঠিক একেদৰে আছিল ষ্টৰী টেলিং বা ষ্টৰী ৰাইটিং বুলি কয় অধ্যাপক বৰুৱাই অনিচ্ছা সত্ত্বেও বিশ্ববিদ্যালয়ৰ পৰীক্ষাৰ কামত সৰু চহৰৰ এখন ডাকবংলাত থাকিবলৈ গৈছিল ডাকবংলাৰ দায়িত্বত থকা মহেনে চৰকাৰী বিষয়াক যি গুৰুত্ব দিছিল মহাবিদ্যালয়ৰ শিক্ষক এজনক সিমান নিদিছিল হয় এনেকুৱা ধৰণৰ এটা কাহিনী ইয়াত দিয়া আছে এই কাহিনীটো আপোনালোকে চাব পাৰে স্ক্ৰীনশ্বট কৰি আপোনালোকে প্ৰশ্ন পেপাৰখন ল'ব পাৰে আৰু কাহিনীটোৰ পৰা এটা ষ্টৰী লিখিব লাগে 10 মাৰ্কৰ কাৰণে ক্লাছ 10 লেভেলত এনেকুৱা ধৰণৰ ষ্টৰী ইংৰাজীত বিষয়ভাৱে শিকা হয় লিখা হয় গতিকে বিশেষ টান প্ৰশ্ন ঠিক নাছিল কেৱল আপোনালোকৰ লিখাৰ যি স্কিল এই স্কিলৰ এটা সুন্দৰ স্কিল আপোনালোকক পৰীক্ষাটো উত্তীৰ্ণ কৰিবলৈ সহায় কৰিব যদিহে আপোনালোকে প্ৰশ্নখন বিচাৰে তেন্তে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব আমি আপোনালোকক যথাসম্ভৱ প্ৰশ্নখন দিবৰ বাবে যত্ন কৰিম ইয়াৰ উপৰিও আপোনালোকে প্ৰশ্নখনৰ স্ক্ৰীনশ্বটো ল'ব পাৰে স্ক্ৰীনশ্বট লৈও আগন্তুক আহি থকা জে ডাবল পৰীক্ষাৰ বাবে আপোনালোকে নিজকে সাজু কৰি ৰাখিব পাৰে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট পৰীক্ষাৰ বাবে পৰীক্ষাটো সম্পূৰ্ণৰূপে আসাম পাব্লিক ছাৰ্ভিছ কমিশ্যনে কণ্ডাক্ট কৰে ইয়াৰ তিনিটা ফেজ আছে প্ৰথমটো প্ৰিলিমছ দ্বিতীয়টো মেইনছ বা ষ্টেজটো আফটাৰ দেট ইণ্টাৰভিউ এণ্ড ইণ্টাৰভিউৰ ভাইবা গতিকে এনেকুৱা ধৰণৰ এটা ভেলিড চৰ্চ আপোনালোকৰ মাজলৈ আহিছে ফায়াৰ অল আসাম আপোনালোকে চেনেলটোক ছাপৰ্ট কৰক আমি এনেকুৱা ধৰণৰ ভেলিড কুৱেশ্যনছ পেপাৰ উইথ এনালাইচিছ আপোনালোকক আগবঢ়াবৰ বাবে যত্ন কৰিম থেংক ইউ অল